Hello everyone, welcome to my YouTube channel. আজি মই মিক্স ভেজিটেবলৰ এটা সবজি আপোনালোকৰ লগত শেয়াৰ কৰিছো। ফ্ৰিজত আমাৰ কিছুমান সবজি থাকি যায়। এয়া হৈছে অমিতা, ৰঙলাও, আলু, স্কচ, গাজৰ আৰু জাতিলাও। আৰু এতিয়া মই এখিনি ৰাতিপুৱা ব্ৰেকফাষ্টৰ কাৰণে পুৰি লগত খাবৰ কাৰণে এখন হুকান সবজি ৰেডি কৰিছো। আৰু ইয়াতে মই সৰু সৰুকে গুটেকিটা সবজি কাটি ললো। সৰু সৰুকে গুটেখিনি কাটি ললো। এখন লোহাৰৰ কেৰাহীতে অকণমান মিঠাতেল দি তাতে কেটামান জিৰা গুটি দিছো। আৰু এয়া দুটামান খুব কমকে ধনিয়া গুটি কেটামান দিছো। অতি সিম্পল হয়। ৰাতিপুৱা সোনকালে এটো বনাই আপোনালোকে খাব পাৰে ৰুটি বা পুৰি লগত। এফাল পিয়াজ কাটি দিলো সৰু সৰুকে। এয়া হৈছে আদা নহৰু বটা। এতিয়া মই এখিনি ভালদৰে অকমান সময় ভাজি লম যাতে আদা নহৰু কেঁচাৰ গোন্ধটো অকমান নাইকিয়া হওক। এয়া ধুনীয়াকৈ গুটেকিটা হৈ গৈছে। এতিয়া মই কাটি থোৱা সবজিখিনি ইয়াত দি দিম। তাৰ আগতে অকণমান হালধি দিলো কালাৰটো পটককে তেলত যদি আপুনি হালধিটো দি দিয়ে সবজিখিনি জলদি জলদি কালাৰটো লাগি যায়। এতিয়া মই কাটি থোৱা সবজিখিনি ইয়াত দি দিলো গুটেখিনি মিক্স সবজিখিনি। আৰু এতিয়া এখিনি ভালদৰে মই লৰাই লম। ধুনীয়াকৈ গুটেখিনি তেলৰ লগত মিলাই ললো। আৰু নিমখ অকমান দিম। আৰু ইয়াত অকণমান ৰেড চিলি পাউডাৰ দিম। মই কেঁচা জলকীয়া ব্যৱহাৰ নকৰো। স্কচ আৰু আলু, স্কচ, গাজৰ এইবিলাক জলদি জলদি সিজি যায়, কিন্তু অমিতাটো অকমান সময় লাগে সিজোতে। সেইকাৰণে মই নিমখ দি ললো। নিমখ দিলে জলদি সিজি যায়। স্কচটো আৰু জাতিলাওখিনি জলদি জলদি গলি যায়, কিন্তু অমিতাটো অকমান টাইম লাগে সিজোতে। মাজে মাজে লৰাই থাকিব যাতে লাগি নধৰে। এতিয়া মই ৰেড চিলি পাউডাৰ 1 চামুচ দিছো। কেঁচা জলকীয়া মই ব্যৱহাৰ কৰা একেবাৰে নাই। সৰু ল'ৰা ছোৱালী খাব সেইকাৰণে কেঁচা জলকীয়াটো দিয়া নাই। এয়া ৰেডি হৈ গ'ল। 10 মিনিট মান সময় লাগিলে ভালদৰে সিজিবলৈ। মই মাজে মাজে লৰাই পিনি স্কচ আৰু অমিতাবিলাক ভালদৰে সিজি গ'ল। মাজে মাজে লৰাই পিনি অলপমান ভাঙি দিলো আলু চালু। আৰু এতিয়া আপুনি এখিনি গৰম গৰম ৰুটি আৰু পুৰি লগত খাব পাৰে। খুব জলদি হৈ যায়। 20 মিনিট মান সময় আপোনাৰ লাগে এখন সবজি বনাবলৈ। কেনেকুৱা পালে জনাব ৰেচিপিটো।